Hello everyone, welcome back to my channel. Aji goi asu moi Gulaghat. So kyo goi asu thumbnail sa hetu gome pai ase. To thik ase video te aji arambho koi disu sai thakibo aru etia moi ahi Gulaghat palohi moi line gate ahilu aru mutkoi agote deuta aru eu bike ot ahi bojapati koilehi bankor pension o kibaki bi kam asile deuta hekini koilehi aru moi ahi মই লাইনত লাইন গৈ আহি তেওঁলোকক লক কৰিলো মই ডাকঘৰটো কাম অলমান আছিল সো মই কামখিনি কৰিলো এতিয়া দেউতাক অলমান বজা কৰিবলৈ ঘৰলে পঠিয়াই দিলো পাছল চেছলি বজা বজা কৰি এতিয়া আমি গৈ আছো বিশাললে সো বিশালত বস্তু কেটামান লবলৈ আছে পাওনে নাপাও লৈ লমগে বিশালত ঠিক আছে আজি চাই থাকছ ভিডিওটো আহিছো বিশাললে বিশালত বজা কেটামান কৰিবলৈ আছে কি কি পাও কি কি নাই চাই লওঁ তো যিখিনি পাওঁ ল'ম আৰু ল'ৰাখিনি নাই তেওঁ কৈছে বাইক থ'বলৈ তো গৈ পেলাই মই মাৰোঁ বিশালত এণ্ট্ৰি কৰিলোঁ আৰু আহকচোন আজি আমাৰ গোলাঘাট বিশালত কেনেকুৱা ধৰণৰ বস্তু পায় আৰু অহাসকলেতো গম পাই আছে আৰু অহাসকলেও চাওক কেনেকুৱা কেনেকুৱা বস্তু পায় আৰু প্ৰাইচবোৰ কেনেকুৱা আজি তাকে দেখাওঁ ভিডিঅ'টো চাই থাকক আৰু মই ঘৰত পিন্ধিব পৰা চেণ্ডেলযোৰ ল'লো তো নিৰান্নব্বৈ ইমান ধুনীয়া ধুনীয়া আৰু প্ৰাইচবোৰ খুব কম আছিলে 299 তেনেকুৱা ধৰণৰ বেগ আছিলে এইবিলাক হৈছে 299 300 আৰু খুব ভাল লাগিছিলে বেগকেইটা নল'লোঁ যিহেতু আছে আৰু এইফালে এজনী মই আৰু এইফালে হৈছে কুৰ্তি চালৱাৰ এইখিনি ছোৱালী মানুহৰ বাবে চ' এইবিলাক চালে চাই থাকোঁ চাই থাকিব লাগে এইবিলাক এইটো হৈছে চেণ্ডেলৰ ছেকশ্যন চ' কুৰ্তি চেণ্ডেল সকলোখিনি ইয়াত পাই যাব আৰু পাছত যাম ওপৰলৈ গৈ আছোঁ আৰু আজি এগৰাকী স্পেচিয়েল ইউটিউবাৰকো লগ পালোঁ আৰু ভিডিঅ' কৰা নহ'ল বাৰু অকণমানকৈ দেখা এটা পাব আজি ইউটিউবাৰ এজনীক লগ পালোঁ কোন হয় অকণমানকৈ দেখা পাব চ' কৈ দিওঁ আৰু আজি বিশালত বজাৰ কৰি থাকোঁতে হঠাতে এইফালে এজনী মই আৰু হঠাতে লগ পালোঁ জুনমণি ফেচবুক ভিডিঅ'ত ফেচবুকত ভিডিঅ' দিয়ে থাকে জুনমণি আৰু জিম্পি দুয়োগৰাকীয়ে খুব কমেডিয়ান ধুনীয়া ধুনীয়া ভিডিঅ' দিয়ে হয়তো আপোনালোকে চাই আৰু মই খুব চাই এনজয় কৰোঁ আচলতে সেই তেওঁলোকৰ ভিডিঅ' আৰু আজি ঘপককৈ তেওঁলোকক পাই বহুত ভাল লাগিলে তেখেতলোক মানে জুনমণি আৰু জুনমণিৰ মাকক আজি লগ পালোঁ চ' মাককো লগ পাই বহুত ভাল লাগিলে চাওকচোন ডিনাৰ চেটবোৰ ইমান ধুনীয়া ধুনীয়া দেখিলেই লৈ যাওঁ লাগে সকলোখিনি মোৰতো গোটেইখিনিয়ে লৈ যাবলৈ মন যায়
মানে বিশালৰ পৰা আহি বেলেগ এখন দোকানত সোমালো কৰ্ডাৰ ষ্টেনৰ কাৰণে এইডাল লোৱা হ'ল। এতিয়া ফাইনেলি আমি গৈ আছোঁ মেইন ডেষ্টিনেশ্যন যিটো আমি আজি উদ্দেশ্যলৈ টাউনলৈ আহিছিলোঁ। আৰু এয়া বেঙেনা খোৱা ধুবি চাৰিআলিলৈ গুদামটোলৈকে আমি আহিলোঁ। গুদামলৈকে গুচি আহিলোঁ। তো গুদামত যথেষ্টখিনি থাকে, তো তাতে চিলেক্ট কৰিবলৈ আহিলোঁ। দোকানত বেছি চইচ কৰিবলৈ নাছিলে, চ' আমি গুদামতে আহিলোঁ। এতিয়া আমি চাই আছোঁ এখন দৰ্জা, আমাৰ ৰুমৰ বাবে দৰ্জা, আৰু এইখিনি হৈছে পি ভি চি চিলিং, যিখিনি ফল চিলিং বুলি কোৱা। এইখিনি আমি আজি পি ভি চি চিলিংহে লগাম বুলি ডিচাইড কৰিলোঁ, পাতিলোঁ বহুত যথেষ্টখিনি কথা বতৰা পাতি কৰি, দাম দৰ পাতি কৰি এয়া চাইছোঁ আৰু ডিজাইনখিনি কোনটো লওঁ এতিয়াও আমাৰ সঠিক হোৱা নাই। এই দুটাৰ ভিতৰতে কনফিউজ হৈ আছোঁ। চ' এইখিনি এইটোৱে হৈছে গুদামটো, আৰু আমি দুটাই চাই আছোঁ কোনটো লওঁ, দেখা পাব কাইলৈ যিহেতু আমাৰ ঘৰলৈ আহি যাব। চ' নেক্সট ভিডিঅ'ত আপোনালোকক দেখাই দিম আমি কোনটো লগালোঁ পি ভি চি চিলিং। আৰু এইবিলাক আছে এ চি বোৰ্ড, আৰু এইখন হৈছে জিপচাম বোৰ্ড হয়। জিপচাম বোৰ্ডবিলাকো চাইছোঁ, ইমান এটা ভাল লগা নাই যিহেতু ৱাটাৰপ্ৰুফ নহয়। এইবিলাকৰ ইমান দামীটো নহয়, মানে এইটো অলপমান মেডিয়ামৰ হয় আৰু আৰু পি ভি চিটো অকণমান ভাল, পানী চানী পৰিলেও একো নহয়। আৰু আমি কোনটোনো পি ভি চি চিলিং চিলেক্ট কৰিলোঁ ডিজাইন, সেইটো নেক্সট ভিডিঅ'ত গম পাব।